হাই গাইজ, আমাৰ গাঁৱৰ আজি এটা প্ৰগ্ৰেম আছে নামঘৰত। নামঘৰত নহয় মানে ক্লাবৰ ওচৰত হৈছে। আমাৰ আমাৰ মাছৰ বজাৰৰ ওচৰত এটা ক্লাব ঘৰ আছে ৰাইজৰ। তাতে আজি অলপ হোলী উৎসৱৰ কাৰণে সৰুকৈ এখন নাম প্ৰসংগও কৰিছে। আৰু আমাৰ মহিলাসকলে আইসকলে ইয়াতে চব্জি কাটি আছে। মই বেছি টাইম ইয়াতে নাথাকোঁ, এনেই আহিলোঁ একবাৰ খবৰ ল'ব, কাৰণ মোৰ আৰু মিটিঙত যাব লাগে। সেইকাৰণে নামঘৰৰ প্ৰগ্ৰেমটোত আহি এবাৰ দেখা দিলোঁ, চব্জি অলপ কাটিলোঁ। আৰু মানে এই নামঘৰত ভাত বনাইছে, আৰু আমাৰ য'ত ক্লাবৰ মাটি আছে মাছৰ বজাৰৰ ওচৰত, তাতে মানে নাম ধৰিছে আমাৰ বাপসকলে। অলপ দেখাবলৈ চেষ্টা কৰিম। সকলো উৎসৱৰ কাৰণে ইয়াতো এই উৎসৱৰ কাৰণে নাম প্ৰসংগ কৰিছে। আগতেতো মই দেখাইছোঁ আপোনালোকক ভিডিঅ', আৰু ইয়াতো নাম প্ৰসংগ কৰিছে, চাই লওক আপোনালোকে। আমাৰ গাঁৱত ভিডিঅ'টো ইমানতে সামৰিলোঁ। আৰু ভিডিঅ'টো চাই কেনেকুৱা লাগিল জনাব। যদি ভাল লাগিছে লাইক আৰু ছাবস্ক্ৰাইব কৰি দিব বুলি আশা থাকিল। আমাৰ গাঁৱৰ অনুষ্ঠান আপোনালোকৰ কেনেকুৱা লাগিল মোক জনাব। আজিলৈ আহোঁ, ইমানতে সামৰিলোঁ। আৰু এটা নতুন ভিডিঅ' লৈ আকৌ নেক্সট আহিম। বাই বাই।